আঞ্চলিক ৰাজনৈতিক দলবোৰ একেলগে আমি কিছুদিনৰ পৰা আমি কথা বতৰা পাতি আছোঁ আৰু আঞ্চলিক ধাৰাটোক শক্তিশালী কৰিবৰ কাৰণে ঐক্যবদ্ধ কৰিবৰ কাৰণে আমাৰ এটা প্ৰয়াস আছে গোটেই বিষয়টো আমাৰ অজিত কুমাৰ ভূঞা ডাঙৰীয়া উদ্যোগ লৈছে আমাৰ অখিল গগৈ ডাঙৰীয়া তেখেতসকলে সহযোগিতা আগবঢ়াইছে আৰু আমি অসমৰ সকলো ক্ষুদ্ৰ বা শক্তিশালী আঞ্চলিক ৰাজনৈতিক দল সকলোকে একত্ৰিত কৰাটোৱে আমাৰ মূল লক্ষ্য সেইকাৰণে এতিয়া প্ৰাৰম্ভিক পৰ্যায়ত আমি চাৰিটা দল আমি গোট খাইছোঁ জাতীয় দল অসম ৰাইজৰ দল অসম জাতীয় পৰিষদ আৰু অল পাৰ্টি হিলছ লিডাৰ্ছ কনফাৰেন্স এইটো কাৰ্বি পাহাৰৰ তাৰ উপৰিও সোণোৱাল কছাৰী গণমঞ্চ আৰু কমতাপুৰৰ যিটো আঞ্চলিক দল আছে তেওঁলোকৰ লগতো আমাৰ যোগাযোগ চলি আছে বিপিএফৰ লগতো যোগাযোগ কৰিছোঁ কিন্তু এতিয়া বহু ৰাজনৈতিক দলে বিজেপিৰ সাঁতোৰাত বা তেওঁলোকৰ যিটো ষড়যন্ত্ৰ এই ষড়যন্ত্ৰৰ বলি হৈ বহুতে নিজৰ ৰাজনৈতিক দলীয় লাভালাভৰ কাৰণেও বহুতে সেই সন্মোহনৰ পৰা হাত সাৰি আহিব পৰা নাই কিন্তু অসমৰ মৌলিক সমস্যা জাতীয় যিবোৰ প্ৰশ্ন আছে এইবোৰৰ সমাধানৰ কাৰণে জাতীয়তাবাদী ৰাজনৈতিক ধাৰা এটা ঐক্যবদ্ধ হোৱাটো অসমত অত্যন্ত প্ৰয়োজন আৰু 2024 চনৰ লোকসভাৰ নিৰ্বাচনৰ যিটো ফলাফল এইটোও প্ৰমাণ কৰিলে যে আঞ্চলিক দলসমূহৰ গুৰুত্ব প্ৰভুত্ব ৰাষ্ট্ৰখনত আছে আৰু প্ৰায় 200খনতকৈ বেছি ছিট আঞ্চলিক ৰাজনৈতিক দলে পাবলৈ সক্ষম হৈছে প্ৰায় ভোট শ্বেয়াৰ 35% আঞ্চলিক ৰাজনৈতিক দলৰ গতিকে সকলো ধৰণৰ কথা বতৰা দেশৰ সংবিধানৰ যিটো কাঠামো দেশৰ সমগ্ৰ দেশৰ জনগাঁথনি দেশৰ বিশালতা আৰু বৈচিত্ৰতাই সদায় যিটো আঞ্চলিকতাবাদী ধাৰা জাতীয়তাবাদী ৰাজনৈতিক যিটো চৰিত্ৰ এইটো সদায় উৎসাহিত কৰি আহিছে আৰু আমি ভাবোঁ যিহেতু অসমত আমি যিটো ঐক্যবদ্ধ হোৱা যিটো কথা এইটো অতি গণতান্ত্ৰিক এইটো বিজ্ঞানসন্মত আৰু এইটো সময়ৰ আহ্বান আমি সকলোৱে সন্মিলিতভাৱে আমাৰ জাতীয় বিষয়বোৰক লৈ জাতীয় সমস্যা আৰু প্ৰশ্নবোৰক লৈ আমি ঐক্যবদ্ধভাৱে ৰাজনৈতিকভাৱে যুঁজিব পাৰিম মূলতঃ আমি কেনেকৈ আগবাঢ়িম পৰৱৰ্তী দিনসমূহত আঞ্চলিক দলসমূহ ঐক্যবদ্ধ হৈ তাৰ লগে লগে আমাৰ কোন কোনবোৰ বিষয়ত আমি যুঁজিব লগা আছে আমি কৰিব লগা কথা আছে সেইকাৰণে এখন আঞ্চলিক ৰাজনৈতিক অভিৱৰ্তনৰ কথা আলোচনা চলি আছে আৰম্ভণিৰ পৰা আৰু তাৰ উপৰিও আমি কৰ্মসূচীত কোন কোনবোৰ বিষয় থাকিব সেই সম্পৰ্কতো আলোচনা নিশ্চয় কৰিব লাগিব গতিকে মই ভাবোঁ যে অতি শক্তিশালী আৰু যুগাত্মক বাৰ্তা আজিৰ এই সভাই অসমৰ জাতীয় জীৱনলৈ প্ৰেৰণ কৰিব আমাৰতো আহ্বান আছে সকলোৰে প্ৰতি আন যিসকল সন্মুখত থাকি বিজেপিৰ লগত আছে ক্ষমতাৰ কাৰণে নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে তেওঁলোককো আহ্বান কৰিছোঁ যে তেওঁলোকৰো যাতে যিটো মানে মানে তেওঁলোকে যিটো ভ্ৰমৰ মাজত সোমাই আছে তেওঁলোকে যিটো নিজৰ মানে স্বাৰ্থ দলীয় স্বাৰ্থ আৰু ব্যক্তি স্বাৰ্থৰ কাৰণে জাতীয় বিষয়সমূহক পিঠিৰ যিসকলে কাম কাজ কৰিছে তেওঁলোকেও তেওঁলোকৰ চকু মুকলি হওক তেওঁলোকে যাতে বুজি পাওক এতিয়া জাতীয় জীৱনৰ যিটো প্ৰয়োজনীয়তা বা জাতীয় জীৱনৰ আহ্বান সেই সকলো কথা উপলব্ধি কৰি তেওঁলোকেও যাতে জাতীয়তাবাদী এই সংগ্ৰামখনত তেওঁলোক যাতে চামিল হয় ৰাজনৈতিক সংগ্ৰামত গতিকে আন ৰাজনৈতিক দলসমূহকো মই আহ্বান জনাইছোঁ BPFকে ধৰি আন আন ৰাজনৈতিক দল যিসমূহ বিজেপিৰ সন্মোহন বা ক্ষমতাৰ লাগিৰ পৰা ওলাই আহিব পৰা নাই তেওঁলোককো আহ্বান জনাইছোঁ যে এইটোৱে সময় পাৰ হৈ গ'লে সময়ে আৰু জনতাই জাতিয়ে কাকো ক্ষমা নকৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।